키시리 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 ঐ অহাবহুৰ দৰে নাকটো কিয় লুকুৱাই আছ? মোৰ চিনাকি মানুহ যেন পাৰ হৈ গ'ল। ভিক্ষাৰীৰ কোনো আপোন মানুহ থাকিব নোৱাৰে। ভিক্ষাৰীৰ কোনো আপোনাৰ নাথাকে নেকি? থাকে, কিন্তু নাথাকে। মানে মানে এইটো লাইনত থাকিলে নিজৰ ঘৰৰ মানুহ, আপোন মানুহ, চিনাকি মানুহ এইবিলাকৰ পৰা আঁতৰত থাকিব লাগিব। অচিনাকিৰ দৰে থাকিব লাগিব, বুজিছ? বুজিছোঁ। এতিয়া ব'ল গণেশগুৰিত বহোগৈ। দাদা, আপোনাক কথা এটা সুধো, বেয়া পাব নেকি? অ' এই বেপাৰ কৰা আপোনাৰ কেইবছৰমান হ'ল? হ'ব দাৰ, বেপাৰ বুলি নক'বি। তেনেহ'লে কি বুলি ক'ম? চাকৰি। ভিক্ষা কৰাটো আকৌ চাকৰি কেনেকৈ হ'ব পাৰে? কামলৈ ৰাতিপুৱা কেইবজাত আহ আৰু কেইবজাত যাওঁ? হা, 10 বজাত আহোঁ আৰু 5 মান বজাত যাওঁ। এইটো হৈছে চৰকাৰী চাকৰিয়ালবিলাকৰ নিয়ম, কিন্তু সিহঁতে এইটো মানি নচলে। কিন্তু আমি এইটো মানি চলোঁ, সেইকাৰণে এইটো আমাৰ চাকৰি। দাদা, আৰু এটা ঐ মনে মনে থাক, এইবোৰ কথা তই থিয়ৰী ক্লাছতহে সুধিব লাগিছিল। এই প্ৰেক্টিকেল ক্লাছত এইবোৰ কথা সুধি মিছাতে সময় নষ্ট নকৰিবি। বল। অ' দা, মোৰ বৰ ভোক লাগিছে, টকা 2টামান দিয়াচোন, মই কিবা এটা কিনি খাওঁ। এটকাও কামাব পৰা নাই, টকা ক'ত? 10 টকা লাগে। ভিক্ষা কৰি পেলাই ঘূৰাই দিম নহয়। বস্তু কিনি খোৱাটো আমাৰ সংবিধানৰ বাহিৰত, গতিকে ভিক্ষা কৰি খাগৈ যা। আপুনি নাখায়? নাই, মোৰ ভোক লগা নাই। যা বেটা যা, খাগৈ যা। এইকাৰণে আমাৰ অসমীয়া জাতিটোৰ উন্নতি নাই। 12টা বাজিল ইতাক লগিন দোকান খুলবান নাই, মোৰ বেপাৰ এখন খালাক হৈছিয়াৰ। বাপ্পা ঐ। দাদা নমস্কাৰ। অ নমস্কাৰ, আপুনি দোকানখনৰ মালিক নেকি? কিয়, মোক দেখাত কিবা কৰ্মচাৰী যেন লাগিছে নাকি? দেখাটো মালিক যেনে লাগিছে। অ মালিক, মোৰ বাপ মালিক, মোৰ আটা মালিক, মোৰ বাপ 14 পুৰুষ মালিক। তাতে কি হ'ল? দাদা আপুনি কিবা মোক খাব দিব নেকি? কি খাবি? আপুনি যি খুৱাই পইচা দিলি চব পাবি। মোৰ হাতত পইচা নাই, আৰু বস্তু কিনি খোৱাটো আমাৰ সংবিধানৰ বাহিৰত। বাপ্পা ঐ, তোৰ নাকৰ পাৱাৰ কিন্তু মানছো দেই। অ কি ক'ব, ভগৱানৰ চকুৰ পৰা চব নাকতে দিলা। অ দাদা, আপোনাৰ ঘৰ নলবাৰীত নহয় জানো? আও তই অন্ধ হৈ ফেলে, মই নলবাৰীৰ বুলি কেনেকৈ গম পালিয়ে?